নমস্কাৰ, মই জীমন, পুনৰ স্বাগতম জনাইছোঁ আপোনালোক মোৰ ইউটিউব চেনেল জীমন ব্লগলৈ। তো পোনপ্ৰথমে মই সমূহ ৰাইজলৈ আৰু মোৰ যিমানখিনি ভিউৱাৰ্ছ আছে সকলোকে মাঘ বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। হেপী মাঘ বিহু। তো মোৰ মাঘ বিহুৰ উপলক্ষে একো বিশেষ ভিডিঅ' বনোৱা নহ'ল আৰু আজি এইখন ভিডিঅ' বনোৱাৰ এটা বিশেষ কাৰণ আছে। তো বলক আমি মেইন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মোৰ আজিৰ এইখন ভিডিঅ' হৈছে কমেণ্টৰ ওপৰত। তো মই কমেণ্টৰ ওপৰত ক'বলৈ বিচাৰিছোঁ যে মানে বহুত মানুহে ভিডিঅ'টো সম্পূৰ্ণভাৱে নোচোৱাকৈ ভিডিঅ'ত ডাইৰেক্ট কমেণ্ট কৰি গুচি যায় আৰু এইটো মানে বেছিভাগ ইউটিউবাৰ্ছবিলাকে কৰে যে মানে ভিডিঅ'টো সম্পূৰ্ণভাৱে নোচোৱাকৈ ডাইৰেক্ট কমেণ্ট কৰি গুচি যায় বা ছাবস্ক্ৰাইব কৰি যায় আৰু কমেণ্টত লিখি থৈ যায় যে আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিলোঁ, মোৰটো কৰি দিবা। তো ভিডিঅ'টো নাচায়ে। তো আপোনালোকক কৈ দিছোঁ যে এনেকৈ যদি মানে ভিডিঅ'টো এক মিনিটো নোচোৱাকৈ এনে ডাইৰেক্ট কমেণ্ট কৰি গুচি গ'লে মানে কমেণ্টটো স্পামত যায়, মানে কমেণ্টটো নোহোৱা হৈ যায়, আমি ৰিপ্লাই কৰিব নোৱাৰোঁ আৰু মানে কোনে কমেণ্ট কৰিছে তাকো গম নাপাওঁ। তো আপোনালোকক কৈছোঁ যে এনেকৈ ডাইৰেক্ট কমেণ্ট কৰি গুচি নাযাব আৰু ছাবস্ক্ৰাইব কৰিলেও মানে ছাবস্ক্ৰাইবটো নোহোৱা হৈ যায়। মানে এটলিষ্ট 1 মিনিট ভিডিঅ'টো ৱাটচ কৰিব লাগে, তেনেহ'লেহে ছাবস্ক্ৰাইবো আহে প্লাছ কমেণ্টটোও থাকি যায়। যদি তেনেকৈ 1 মিনিটো ভিডিঅ'টো নোচোৱাকৈ ডাইৰেক্ট কমেণ্ট বা ছাবস্ক্ৰাইব কৰে তেনেহ'লে ছাবস্ক্ৰাইবো নোহোৱা হৈ যায়, ছাবস্ক্ৰাইবটো আহে। ছাবস্ক্ৰাইব কৰি পিছত তাৰপিছত 1 মিনিটো যদি নোচোৱাকৈ তেনেকৈ ছাবস্ক্ৰাইব কৰি আৰু গুচি যায় তেনেহ'লে ছাবস্ক্ৰাইবটো নোহোৱা হৈ যায় আৰু কমেণ্টটোও নোহোৱা হৈ যায়। তো মই আপোনালোকক সকলোকে অনুৰোধ কৰিছোঁ যে ভিডিঅ'টো তেনেকৈ কমেণ্ট কৰি, ভিডিঅ' তেনেকৈ কমেণ্ট কৰি গুচি নাযাব, ভিডিঅ'টো এটলিষ্ট 3 to 4 মিনিটছ ৱাটচ কৰিব। তাৰপিছতহে আপোনালোকে মানে বেলেগ ভিডিঅ' চাবলৈ যদি বিচাৰে তেনেহ'লে ভিডিঅ'টো বেক কৰি গুচি যাব পাৰে। তেনেহ'লে মানে ভিডিঅ'ত যদি তেনেকৈ কমেণ্ট কৰে 1 মিনিটো যদি ভিডিঅ'টো নোচোৱাকৈ, 1 মিনিটো ভিডিঅ'টো নোচোৱাকৈ কমেণ্ট কৰে তেনেহ'লে কমেণ্টটো নোহোৱা হৈ যায় আৰু আপোনালোকে ভাবিব যে মানে আমি আপোনালোকক ৰিপ্লাই নকৰোঁ। চ' তেনেকুৱা নহয় যে আপোনালোকে যদি ভিডিঅ'টো 1 মিনিটো ৱাটচ নকৰে তেনেহ'লে কমেণ্টটো গুচি যায় আৰু আমি ৰিপ্লাই দিব নোৱাৰোঁ। তো এইখিনি আছিল মোৰ সৰু ভিডিঅ'। তো আৰু ইয়াৰ পিছত মোৰ নেক্সট ভিডিঅ' আহি আছে ৰিপাব্লিক ডে'ৰ ওপৰত, 26 জানুৱাৰীৰ ওপৰত। এইটো এটা ব্লগিং ভিডিঅ' হ'ব। তো আশা কৰোঁ আপোনালোকে চাব। তো তেতিয়ালৈকে ধন্যবাদ।